মানে ভাল আছিল লাগে হলে আপনার ঘর লাগে মাছ মাংস গাহৰি যি খাই সব লৈ যাম আপুনি আহিব লাগে কেৱল তো হেল্ল' এভৰিৱান স্বাগতম কৰিছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ তো মই যিমান ভিডিঅ' দিছোঁ তো বহুতকেইটা ভিডিঅ' মই এই চেনেলটোত দিছোঁ তাৰ মাজত প্ৰেংক কল কেইটামান দিছোঁ আৰু কেইটামান ভ্লগ দিছোঁ তো এতিয়া গোটেই ভিডিঅ'খিনিৰ ভিতৰত মই আপোনালোকক মই অলপমান মানে চাইছোঁ আৰু প্ৰেংক কলখিনিত বেছি ভিউজ আহিছে মোৰ ভ্লগখিনিতো আহিছে কিন্তু প্ৰেংক কলটো আপোনালোকে বেছি ভাল পায় তো লাষ্ট প্ৰেংক কলটোত আপোনালোকে বহুত বেছি মৰম দিছে তাৰ বাবে বহুত বহুত ধন্যবাদ তো ভাবিছোঁ আজি আকৌ এটা প্ৰেংক কল কৰোঁ আৰু আজি মই প্ৰেংক কল কৰিব যাই আছোঁ ব্লেক এণ্ড হোৱাইট নামৰ ইউটিউব চেনেল এটাৰ মানে মেইন যিটো লিডাৰ বিকাশ দা তো আজি মই বিকাশ দালৈ ভিডিঅ' কল কৰিবলৈ তাৰ প্ৰেংক কল কৰিবলৈ গৈ আছোঁ কিন্তু বিকাশ দা মানে সেই বিকাশ চেত্ৰী নহয় দিয়ক এই ব্লেক এণ্ড হোৱাইট চেনেলটোৰ বিকাশ দা তো বলক তেনেহ'লে আজি এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ তো এতিয়া আমি প্ৰেংক কলটো লগাইছোঁ বিকাশ দালৈ ফোন ধৰি নে নধৰে ক'ব নোৱাৰোঁ তো যদি ধৰি বঢ়িয়া হ'ব আজি হেল্ল' অঁ বিকাশ দা হয়নে নাই অঁ মই আপোনাৰ বাছখাৰ পৰা কৈ আছিলোঁ অঁ মানে এটা এটা প্ৰগ্ৰেম আছিল আপুনি আহিব নেকি প্ৰগ্ৰেম মানে আমাৰ ইয়াতে মডেলিং আৰু ডেন্সৰ প্ৰগ্ৰেম হ'ব কোন তাৰিখ মানে তাৰিখটো ভালকৈ ঠিক হোৱা নাই আৰু আহিব পাৰিব নেকি বাক্সাৰে তামোলবোৰ তেলচুৰাহঁতৰ ঘৰৰ কাষত অঁ ডেটটো মানে আমি ভাবিছোঁ 23-24 তাৰিখ মানে হ'ব বুলি 23-24 তাৰিখ মানে হ'ব বুলি ভাবিছোঁ আমি আৰু যাই কিনে আপোনালোকে অলপ কিবা কিবি ভাষণ দিব লাগিব অলপ কমেডি কৰিব লাগিব হেল্ল' হেল্ল' আপুনি আহিলে মানে ভাল আছিল লাগে হ'লে আপোনাৰ ঘৰক লাগে মাছ মাংস গাহৰি যি খাই সব লৈ যাম আপুনি আহিব লাগে কেৱল হেল্ল' আলোচনাটো কৰি লওক নেকি এতিয়াই পিছত আৰু প্ৰব্লেম হৈ যাব সেইকাৰণে মইও অলপ ব্যস্ত আছোঁ মানে আলোচনাটো এতিয়াই কৰি লওক নেকি মইও সেইকাৰণে অলপ ব্যস্ত আছোঁ মানে আপোনালোকে এই ইউটিউবত ভিডিঅ' বনাই দিব দেউতাৰেতো নবনোৱে নহয় এ আপুনি এনেকে কৈছে নেকি কিবা হেৰি ঘৰত গেলিতো কিবা লৈ যাব লাগিব কি খাব তে আৰু কি মাংস লৈ যাম বুলি ভাবিছোঁ কিহৰ মাংস নিম কিয় মাংস নাছিলিব সেই মাংস চলেতো এই ভাজা বিস্কুট দি নহয় এ আপোনালোক আহি পাৰিলে কৰিম কি নহ'ব লাগে কালি কালি কিবা লাগিলেও দিম কি আছে হেল্ল' নহয় নহয় আলোচনা কৰি লওঁ নেকি ব্যস্তটো হ'ব দিয়ক আপোনালোকে এনেও ব্যস্ত থাকে দিয়ক ইউটিউবাৰ মানুহ জানো ইউটিউবাৰ মানুহ এনেও অলপ চলপ ব্যস্ত থাকে জানো এ নহয় নহয় এতিয়াই লাগিব হেল্ল' তো ফোনটো কাটি দিলে আৰু এবাৰ কৰোঁ কিবা বোলে দেউতাকৰ লগত আলোচনা কথা কৈছে কি কথা কৈছে আৰু ময়ো ভালদৰে নাজানো তই আকৌ এবাৰ কৰোঁ নধৰে মই ভালদৰে গম পাইছোঁ কিবা অকণ ব্যস্ত হৈছে থাকে ই ৰিক্সাত ডিলাৰ এটাও আছে তো এইটো বহুত বেছি শ্বৰ্ট প্ৰেংক হ'ল কেইমিনিটমান হ'ল ময়ো চাব লাগিব তো এতিয়া মোৰ ফোনটো যদি ফোন কৰোঁ আৰু জনাই দিওঁ বিকাশ দাক যদি মোৰ ফোনটো যদি ফোন কৰি ফোন এনেই ধৰে কিন্তু যিহেতু মোৰ নম্বৰটো ছেভ আছে তো এইখিনি আছিল আজি ভিডিঅ'টো যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে এই ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰিব একদমেই নাপাহৰিব আৰু কাষৰে থকা বেল আইকনটো তেনেহ'লে আছিলৈ বাই বাই।